নমস্কাৰ বন্ধুসকল মই আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল মোৰ গোবিন্দ ৰাজখোৱা মোৰ জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট নোমেলজিষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্বৰ সম্পৰ্কে জ্যোতিষৰ সম্পৰ্কে তাৰ লগতে আপোনালোকৰ বিভিন্ন সমস্যাৰ সমাধানৰ উপায়সমূহৰ সম্পৰ্কে আলোচনা কৰি থাকোঁ গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ যদিহে আপোনালোকৰ ইংৰাজী জন্ম তাৰিখত তিনি সংখ্যাটো নাথাকে তেন্তে আপোনালোকৰ কি কি সমস্যা হ'ব পাৰে তাৰোপৰি যদি তিনি সংখ্যাটো নাথাকে তেন্তে আপোনালোকে মিচিং নাম্বাৰ ৰেমিডিছ হিচাপে কি উপায় কৰা উচিত বন্ধুসকল সংখ্যাতত্ব হৈছে জ্যোতিষাস্ত্ৰৰ নিচিনাকৈ এটা ছাইন্স সংখ্যা তত্ত্বত আমি অৰিজিনেল ইংৰাজী ডেট অফ বাৰ্থ আছে তাক এনালাইজ কৰি আমি আমাৰ জীৱনৰ বহু কথা জানিব পাৰোঁ আমাৰ ব্যক্তিত্বৰ সম্পৰ্কে কোৱালিটীৰ সম্পৰ্কে আমাৰ হ'বলগীয়া ৰোগৰ সম্পৰ্কে কেৰিয়াৰ সম্পৰ্কে প্ৰফেশ্যনৰ সম্পৰ্কে বহু কথাই আমি জানিব পাৰোঁ বন্ধুসকল জ্যোতিশাস্ত্ৰত যিদৰে নটা গ্ৰহৰ কথা কোৱা হৈছে সংখ্যা তত্বত নটা সংখ্যাৰ কথা কোৱা হৈছে আৰু প্ৰত্যেকটো সংখ্যাৰ লগত এটা এটা গ্ৰহ জড়িত হৈ আছে বুলি সংখ্যা তত্বত কোৱা হৈছে যেনেকৈ একৰ লগত সূৰ্য দুইৰ লগত চন্দ্ৰমা তিনিৰ লগত গুৰু বৃহস্পতি চাৰিৰ লগত ৰাহু পাঁচৰ লগত বুধ গ্ৰহ ছয়ৰ লগত শুক্ৰ সাতৰ লগত কেটু আঠৰ লগত শনি আৰু নম্বৰৰ লগত মংগল গ্ৰহ জড়িত হৈ আছে বুলি কোৱা হৈছে বন্ধুসকল সংখ্যা তত্বত জ্যোতিষাস্ত্ৰৰ নিচিনাকৈ যেনেকৈ কুষ্টি নিৰ্মাণ কৰা হয় জ্যোতিষাস্ত্ৰত বা আমাৰ বাৰ্থ চাৰ্ট নিৰ্মাণ কৰা হয় ঠিক তেনেকৈ সংখ্যা তত্বত আমাৰ ইংৰাজী জন্ম তাৰিখটোক লৈ নোমেৰস্ক'প বা লচুৰ গ্ৰীড নিৰ্মাণ কৰা হয় আৰু এই লচুৰ গ্ৰীডত গোটেইকেইটা সংখ্যা থকাটো অত্যন্ত ভাল বুলি কোৱা হৈছে কিন্তু প্ৰত্যেকৰে জন্ম তাৰিখত গোটেইকেইটা সংখ্যা থকাটো সম্ভৱ নহয় আমাৰ জন্ম তাৰিখত কোনোবা নহয় কোনোবা এটা সংখ্যা সদায় মিচিং হৈ থাকে যিটো সংখ্যা আমাৰ জন্মৰ তাৰিখত নাথাকে ভাগ্যাংক হিচাপেও নাথাকে বা মূলাংক হিচাপেও নাথাকে সেই সংখ্যাটোৰ ৰিলেটেড গ্ৰহটো ছাপোৰ্ট আমাৰ জীৱনত কম লাভ হয় অৰ্থাৎ সেই গ্ৰহৰ পজিটিভ এনাৰ্জি আমাৰ কমকৈ লাভ হয় বন্ধুসকল আপোনালোকে নিশ্চয় মূলাংক বা ভাগ্যাংক কি সেই বিষয়ে আপোনালোকে জানে আমাৰ যিটো ইংৰাজী জন্ম তাৰিখ সেই তাৰিখটোৱে হৈছে আমাৰ মূলাংক যদি সেই তাৰিখটো ছিংগল ডিজিটত আছে যেনেকৈ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ তেন্তে সেইটোৱে আপোনাৰ মূলাংক যদি ডাবোল ডিজিটত আছে ধৰি লওক বাইছ আপোনাৰ জন্ম তাৰিখ তেন্তে আপোনালোকে দুইয়ে দুইয়ে যোগ কৰি দিব ট'টেল ওলাব ফ'ৰ অৰ্থাৎ আপোনাৰ মূলাংক হ'ব চাৰি আৰু ভাগ্যাংক হৈছে আমাৰ গোটেই জন্ম তাৰিখটোৰ যোগফল আমি আমাৰ গোটেই জন্ম তাৰিখটোত যিমানকেইটা সংখ্যা আছে গোটেইকেইটা সংখ্যা যোগ কৰি যিটো সংখ্যা ওলাব সেই সংখ্যাটো যদি আমি ছিংগল ডিজিট কৰিলোঁ ধৰি লওক গোটেইকেইটা আপোনাৰ জন্ম তাৰিখত থকা সংখ্যা যোগ কৰি আমি ফৰ্টি টু পালোঁ বিয়াল্লিছ পালোঁ এতিয়া চাৰিৰ লগত দুই যোগ কৰি দিব ট'টেল ওলাব ছিক্স গতিকে ছিক্স সংখ্যাটো আপোনালোকৰ ভাগ্যাংক এইদৰে সংখ্যাটো তাত ভাগ্যাংক আৰু মূলাংক উলিওৱা হয় বন্ধুসকল এতিয়া আলোচনা কৰোঁ হওক যদিহে আপোনাৰ জন্ম তাৰিখত তিনি সংখ্যাটো নাথাকে ভাগ্যাংক হিচাপে বা মূলাংক হিচাপে তিনি সংখ্যাত নাথাকে তেন্তে আপোনালোকৰ কি কি সমস্যা হ'ব পাৰে প্ৰথম সমস্যাটো হ'ব আপোনালোকৰ এডুকেশ্যন প্ৰব্লেম উচ্চ শিক্ষা গ্ৰহণত আপোনালোকৰ সমস্যা হ'ব দ্বিতীয় সমস্যাটো হ'ব আপোনালোকৰ ভাগ্যৰ চাপোৰ্ট আপুনি জীৱনত কম পাব অৰ্থাৎ যেতিয়া আপোনাক ভাগ্যৰ ছাপোৰ্টৰ প্ৰয়োজন হ'ব সেই সময়ছোৱাত আপুনি ভাগ্যৰ ছাপৰ্ট নাপাব তাৰোপৰি তিনি সংখ্যা নাথাকিলে আপোনালোকৰ ফেমিলি লাইফ ডিষ্টাৰ্বড হয় ফেমিলি লাইফতো সমস্যা হ'ব পাৰে তিনি সংখ্যাটো নাথাকিলে ব্যক্তিজনে নিজৰ নিজৰ দৃষ্টিভংগীখিনি বেলেগক বুজাই দিব নোৱাৰিব বুজাই দিয়াৰ ক্ষেত্ৰত তেওঁৰ সমস্যা হ'ব অৰ্থাৎ নিজকে তেওঁ এক্সপ্ৰেছ কৰিব নোৱাৰিব ভালকৈ জীৱনত তেওঁ গুৰুৰ কৃপা বা ঈশ্বৰৰ কৃপা কমকৈ লাভ হ'ব নিজকে আণ্ডাৰ এষ্টিমেট কৰিবলৈ ল'ব যদিহে আপোনাৰ জন্ম তাৰিখত তিনি সংখ্যাটো নাথাকে আপোনাৰ ভাগ্যও দুৰ্বল হ'ব পাৰে বা আপোনাৰ বিবাহতো সমস্যা হ'ব পাৰে অৰ্থাৎ আপোনাৰ বিবাহ দেৰিকৈও হ'ব পাৰে বন্ধুসকল এতিয়া আমি জানিলোঁ যে যদি আমাৰ জন্ম তাৰিখত তিনি সংখ্যা নাথাকে তেন্তে আমাৰ কি কি সমস্যা হ'ব পাৰে এতিয়া আমি জানো আহক যে এই তিনি সংখ্যাটো আমাৰ জন্ম তাৰিখত নাথাকিলে ইয়াৰ মিচিং নাম্বাৰ ৰেমেডিজ হিচাপে আমি কি উপায় কৰিব লাগে প্ৰথম উপায়টো হ'ল যে আমি এজোপা গ্ৰীণ প্লান্ত অৰ্থাৎ সেউজীয়া বৃক্ষৰ ফটো বা সেউজীয়া বৃক্ষ টাবৰ সৈতে আমাৰ ঘৰৰ পূব দিশত ৰাখিব লাগে দ্বিতীয়তে আমি নিজৰ লগত গুৰুৰ যন্ত্ৰ ৰাখিব লাগে তৃতীয়তে আমি যি গুৰুৰ বীজ মন্ত্ৰ আছে ওম বৃং বৃহস্পতি নাম এই মন্ত্ৰটো যিমান পাৰোঁ জপ কৰিব লাগে চতুৰ্থতে আমি পঞ্চমুখী ৰুদ্ৰাক্ষ ধাৰণ কৰিব লাগে প্ৰত্যেক দিনে নিজৰ কপালত নিজৰ জিভাত নিজৰ নাভিত কেচৰৰ ঠেজক ল'ব লাগে নিজৰ ডিঙিত পাৰিলে ৰুদ্ৰাক্ষৰ মালা বা তুলসীৰ মালা ধাৰণ কৰিব লাগে পাৰিলে কাণত সোণৰ কাণফুলি ধাৰণ কৰিব লাগে চিট ঋণৰ ব্ৰেচলেট বা হালধীয়া ৰছীডাল আপোনালোকে নিজৰ হাতত সদায় বান্ধি ৰাখিব লাগে নিজৰ গুৰুৰ মন্ত্ৰ সদায় জপ কৰিব লাগে নিজৰ লগত এখন হালধীয়া ৰুমাল সদায় ৰাখিব লাগে যদিহে আপোনাৰ জন্ম তাৰিখত তিনি সংখ্যাটো নাথাকে বন্ধুসকল যদিহে আপোনালোকৰ জন্ম তাৰিখতো তিনি সংখ্যাটো নাই তেন্তে তাৰ পৰা আপোনালোকৰ কি কি সমস্যা হ'ব পাৰে বা তাৰ কাৰণে আমি কি উপায় কৰিব লাগে মিচিং নাম্বাৰ ৰেমেডিজ হিচাপে আপোনালোকে গম পালে আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে আশা কৰিছোঁ আপোনালোকৰ বিষয়টো ভাল লাগিলে যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ